ঐতিহ্যমণ্ডিত বৰপুখুৰী পাৰৰ বিহু মেলাৰ 63তম আজি যে বিহু মেলা শুভারম্ভ হয়েছে, যে ইয়াত রাইজর সঁহাৰি আৰু বিহুৱা দলসমূহ আমাৰ নিজৰ জিলার উপরি বাহিৰৰ জিলাৰ পৰা ইয়াত অংশগ্রহণ কৰিছে। গতিকে সুন্দর এক বিহু মেলা ইয়াত অনুষ্ঠিত কৰিছে উদযাপন সমিতিয়ে। আৰু এইখন বিহু মেলাৰ নাম সমগ্র অসমেই জানে, যে জামুগুৰি অঞ্চল বাৰেচৰীয়া ভাওনা আৰু বৰপুখুৰী পাৰে বিহু মেলা। গতিকে যি আমাৰ গৌৰৱোজ্জ্বল ইতিহাস আছে, এইবাৰ উদযাপন সমিতিয়ে সুন্দরকৈ যেনেধৰণে আয়োজন কৰিছে, মই বিধায়ক হিচাপে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ নতুন প্ৰজন্মক বিহুৰ প্ৰতি আকৃষ্ট কৰাৰ কাৰণে বৰপুখুৰী পাৰে বিহু মেলা সফল হ'ব আৰু ভাল পৰিৱেশ এটা হ'ব। আমাৰ ল'ৰা ছোৱালী ভাল বিহুৱতী, ভাল বিহুৱা, ঢুলীয়া, পেপুৱা সকলো ইয়াৰ পৰা বৰপুখুৰী পাৰৰ বিহু মেলাৰ পৰাই আমি প্ৰতিষ্ঠিত হ'ব পাৰিব বুলি আশা কৰিছোঁ। আৰু মই সমগ্ৰ অসমৰ ৰাইজলৈ অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, বিহুৰ ওলগ যাচিছোঁ। জতিয়া সমষ্টিৰ বিধায়ক পদ্মা হাজৰিকাই সাংবাদিকৰ আগত কি মন্তব্য দিলে শুনো আহক।